নিশ্চয় এই চাঞ্চল্যকৰ খবৰক লৈ এই মুহূৰ্তত তীব্ৰ এক প্ৰকাৰ উত্তেজনা তীব্ৰ প্ৰতিক্ৰিয়া অব্যাহত আছে গুৱাহাটীৰ জাপৰি গগত আৰু জাপৰি গগৰ মাজমজিয়াৰ পৰা এজন সুঠাম যুৱক হঠাৎ নিৰুদ্দেশ হোৱা ঘটনাক লৈ এক প্ৰকাৰ কোনো এজন লোকেই কিন্তু এই বিষয়টোক সহজভাৱে মানি ল'ব পৰা নাই কাৰণ প্ৰখৰ গৰম আছিলে আৰু গৰমৰ পৰা কিছু সকাহ পাবলৈ গুৱাহাটীৰ নাতিদূৰত থকা উমটোলৈ গৈ এজন যুৱক হঠাৎ নিৰুদ্দেশ হৈছে এই মুহূৰ্তত সমগ্ৰ বিষয়টোত এক প্ৰকাৰ ৰহস্যৰ গোন্ধ পোৱা গৈছে ইতিমধ্যে মই সেই ভুক্তভোগী যুৱকজনৰ সেই পৰিয়ালটোৰ কাষত উপস্থিত আছোঁ আৰু দেখুৱাম ঘৰৰ পৰিস্থিতি যে যিটো জিন্তু দাস যিগৰাকী যুৱকৰ নিৰুদ্দেশৰ খবৰ দৰ্শকসকলক জনাইছোঁ জিন্তু দাস প্ৰায় 20-22 বছৰীয়া এগৰাকী যুৱক আৰু সেই যুৱকজনৰ পিতৃ এই মুহূৰ্তত মোৰ লগত উপস্থিত আছে ৰঞ্জিত দাস আৰু কেনেকৈ ওলাই গ'ল ঘৰৰ পৰা আৰু কি ভাবি গোটেই ঘটনাটো ৰাতিপুৱাই গাজা ধুলে জোতা ধুলে কাপোৰ ধুলে তুই ভাল কেইটামান খাই ওলাই গুচি গ'লোঁ বোলে সিহঁতৰ পাৰ্টনাৰকেইটা কেইটামান ল'ৰা আছিলে সিহঁতৰ লগত বোলে গা ধুব গৈছে গা ধুব যায় পিছত অলপ শুনিলোঁ যে নাই ল'ৰা সি নাই গোটেইকেইটা ল'ৰাক ঘূৰিয়াই দিয়ে কিন্তু জিন্তুৰ মোবাইলটো পালে বা মোবাইলটো পাইছোঁ তাৰ লগৰ ল'ৰাটোৰ লগত দি থৈ গৈছে নিশ্চয় গোটেই খবৰটো দুখজনক খবৰ কাৰণ গুৱাহাটী মহানগৰীৰ মাজমজিয়াৰ পৰা যিগৰাকী জিন্তু তেওঁ এগৰাকী জিম ট্ৰেইনাৰ আৰু জিম ট্ৰেইনাৰ এগৰাকী নিৰুদ্দেশ ঘটনাটোক লৈ তীব্ৰ চাঞ্চল্য গোটেই বিষয়টোত কাৰণ যদি চোৱা যায় তেতিয়াহ'লে যুৱক জিন্তুৰ মোবাইল ফোন উদ্ধাৰ কৰা হৈছে তেওঁৰ কাপোৰ কানি উদ্ধাৰ কৰা হৈছে কিন্তু তেওঁৰ বৰ্তমানলৈ কোনো সন্ধান নাই আৰু গোটেই বিষয়টোক লৈ বৰ্ণিহাট আৰক্ষী থানাত এটা গোচৰ ৰুজু কৰা হৈছে আৰু সেই গোচৰৰ ভিত্তিত বৰ্তমানো নংপুৰ বৰ্তমান যি বৰ্ণিহাটৰ সমীপত বৰ্তমান আৰক্ষীয়ে অভিযান চলাইছে কিন্তু বৰ্তমানলৈ জিন্তুৰ কোনো খবৰ নাই কেইজনমান লগত গৈছিলে বাইক নাছিলে লগত আনৰ লগত যোৱা বুলি আনৰ লগত গৈছে স্কুটিত গৈছে কেইজনমান গৈছে নাজানো 7-8 জনমান গৈছিলোঁ ইয়াৰ পৰা জিমত কাম কৰিছিল অঁ জিমত কাম কৰিছিলে জিমত বাদ দিছিলে যাই কেইদিনমান আকৌ জিমত যাম বুলি ভাবিছিলে কালি সেইটো কাৰণে কাপোৰ কানি গোটেই যথেষ্ট ধুলে আকৌ মই জিমতে এই কাম কৰিম তাৰপিছত আৰু সেই এয়া হ'ল কিভাৱে ক'লৈ যাব বুলি ভাবে গা ধুবা গ'ল হঠাৎ তাকেতো গা ধুব গ'ল এতিয়া গা ধুব যাই কিবা হ'ল এতিয়া কোনোবা গৈ পাহাৰৰ ফালে উঠি গ'ল চেণ্ডেল নাই কিবা নাই না পানীতে পৰি থাকিল দুখজনক খবৰ আৰু যিমধ্যে মই কৈছোঁ যে আমি জাপৰি গগৰ পৰা সেই খবৰ দৰ্শকসকলক জনাই আছোঁ আৰু গোটেই খবৰটোৰ ভিত্তিত বৰ্তমান যদি চোৱা যায় তেতিয়াহ'লে বৰ্তমান বৰ্ণিহাট আৰক্ষীয়ে অভিযান চলাইছে আত্মীয় কুটুম্ব গৈ বৰ্তমান উপস্থিত হৈছে তেওঁলোক বৰ্ণিহাটত গতিকে খবৰৰ আপডেট থাকিব নিশ্চয় প্ৰতিটো মুহূৰ্তৰ আমি আপডেটছ দৰ্শকসকলক জনাই যাবলৈ চেষ্টা কৰিম